আগস্ট আজি আমাৰ ডিফু গভৰ্ণমেণ্ট কলেজৰ পাৰ্কৰ উদ্বোধনী হৈছে। আমাৰ মাননীয় আমাৰ ডিফু কলেজৰ অধ্যক্ষা তাদু তেৰাংপি মেডাম আৰু লগতে আমাৰ এডুকেশ্যনৰ ইএম ৰিচাৰ্জ টপি ছাৰে তেখেতে আহি আমাৰ মাজত উপস্থিত হৈছে। লগতে আৰু দুগৰাকী বিষয়াও আহিছে কাউন্সিলৰ পৰা। তেওঁলোকে আজি আমাৰ মাজত এখন পিচ পাৰ্কখনৰ উদ্বোধনী কৰিছে। এইখন পাৰ্কে আমাৰ ষ্টুডেণ্টক মানে বহুতখিনি কেণ্টিনৰ সুবিধা দিব, কিয়নো কেণ্টিনৰখন ইমান ডাঙৰ নহয়, ইমান দিন বন্ধ হৈ আছিলে। আৰু এই পাৰ্কে ইমান প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত এই পাৰ্কখনে ল'ৰা ছোৱালীক মানে ধৰক পঢ়া শুনা লেজাৰ টাইমত ইয়াত আহি পঢ়িবও পাৰিব, খাবও পাৰিব, আৰু অত্যাধুনিক সুবিধাও দিয়া হৈছে। গতিকে আমি আজি বহুত সুখী হৈছোঁ যে আমাৰ মাজত আমাৰ কাউন্সিলৰ ৰিচাৰ্জ টকবি ছাৰে আহি এইখন ইনগ্ৰেট কৰি দিছে।